নমস্কাৰ আন্তৰিক স্বাগতম জনাইছোঁ এজুকীয়াৰ জিক লৈ আৰু এই মুহূৰ্তত দিব খুজিছোঁ এটা ডাঙৰ খবৰ এটা ভাল খবৰ অসমৰ শিক্ষা খণ্ডৰ সৈতে জড়িত আজি শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এটা ডাঙৰ ঘোষণা কৰিছে আৰু এই ঘোষণাটো জড়িত শিক্ষা বিভাগৰ নিযুক্তিৰ সৈতে অহা মাহৰ পাঁচ তাৰিখে নিযুক্তি প্ৰদান কৰা হ'ব প্ৰায় পঁয়ত্ৰিছ হাজাৰ শিক্ষকক আৰু ইয়াৰ ভিতৰত আছে প্ৰাদেশীকৃত নতুন শিক্ষকসকল লগতে হাইস্কুল লগতে এল পি ইউ পি বিদ্যালয়ৰ বিভিন্ন শিক্ষক ইতিমধ্যে আপুনি গম পাইছোঁ মাধ্যমিক শিক্ষা বিভাগ অৰ্থাৎ ডিৰেক্টৰেট অফ ছেকেণ্ডেৰী এডুকেশ্যনৰ পাঁচ হাজাৰ সাতশ ছয়চল্লিছটা পদৰ নিযুক্তি প্ৰক্ৰিয়া চলি আছে লগতে চলি আছে ডিৰেক্টৰেট অফ এলিমেণ্টেৰী এডুকেশ্যনত নহাজাৰ আঠশ বিৰাশীটা পদৰ নিযুক্তি প্ৰক্ৰিয়া লগতে আছে এছ এছ এৰো তিনি হাজাৰৰ অধিক পদৰ বাবে এল পি ইউ পি পদৰ কণ্ট্ৰেকচুৱেল পদৰ নিযুক্তি প্ৰক্ৰিয়া তাৰ লগতে প্ৰাদেশীকৃত প্ৰায় ঊনৈছ হাজাৰ শিক্ষকক নিযুক্তি প্ৰদান কৰা হ'ব অহা পাঁচ তাৰিখে অহা মাহৰ পাঁচ তাৰিখে সৰু সজাইত এটা ডাঙৰ অনুষ্ঠানত নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব চ' বেছি দেৰি নকৰাকৈ মই আপোনালোকক তেখেতৰ মুখেৰেই এই কথাখিনি শুনোৱাইছো তেখেতে আজি কি কৈছিল আপোনালোকে ভিডিঅ'টোত দেখা পাব আৰু ভালদৰে মন দি শুনিব কথাখিনি অহা পাঁচ তাৰিখে আমি অসমৰ প্ৰায় ঊনৈশ হাজাৰ শিক্ষকৰ চাকৰি প্ৰাদেশীকৰণ আৰু প্ৰাথমিক বিদ্যালয় আৰু হায়াৰ ছেকেণ্ডাৰী স্কুল হাইস্কুলত প্ৰায় পোন্ধৰ হাজাৰ নিযুক্তি অহা মাহৰ পাঁচ তাৰিখে একেলগে আমি সৰু সজাই ষ্টেডিয়ামত পঁয়ত্ৰিছ হাজাৰ নিবনুৱা ল'ৰা ছোৱালীৰ হাতত নিযুক্তি পত্ৰ আমি তুলি দিম চ' আমি গম পালোঁ অহা মাহৰ পাঁচ তাৰিখে নিযুক্তি প্ৰদান কৰা হ'ব প্ৰায় পয়ত্ৰিছ হাজাৰ শিক্ষকক গতিকে এইকেইদিনৰ ভিতৰতে এই প্ৰচেছ কমপ্লিট হৈ উঠিব ডিৰেক্টৰেট অফ ইলিমেণ্টেৰী এডুকেশ্যনৰ পথসমূহৰ মাধ্যমিক শিক্ষা বিভাগৰ পদসমূহৰ ফাইনেল লিষ্ট ওলাব লগতে সৰ্বশিক্ষাৰো ফাইনেল লিষ্ট ওলাব বুলি আমি আশা কৰিব পাৰোঁ এইকেইদিনৰ ভিতৰতেই এই মাহৰ হয়তো শেষৰ ফালেই কামখিনি কমপ্লিট হ'ব নাইবা ফেব্ৰুৱাৰীৰ এক বা দুই তাৰিখৰ ভিতৰত আমি আশা কৰিব পাৰোঁ ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক লাইক কৰক কমেণ্ট কৰক আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰক ল'ব বুলি আশাৰ সেই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ধন্যবাদ